একেলগে গস্তুরি অকলে ফল খাব বিচাৰে কংগ্ৰেছে অব্যাহত আছে অখিল গগৈ আৰু কংগ্ৰেছৰ বাকযুদ্ধ পাঁচ সমষ্টিৰ উপনিৰ্বাচনত কংগ্ৰেছ ব্যস্ত থকাৰ বিপৰীতে অখিল গগৈ ব্যস্ত নিজৰ সাংগঠনিক শক্তি বৃদ্ধি কৰাত কংগ্ৰেছৰ মিত্ৰতা ভংগৰ পাছত স্বাভাৱিকভাৱেই কোনো নিৰ্বাচনী ব্যস্ততা নাই ৰাইজৰ দল বা অখিল গগৈৰ কাৰণ এই সমষ্টিকেইটাত ৰাইজৰ দলৰ কোনো প্ৰাৰ্থী নাই বা বিৰোধী মৰ্চাৰ হৈ প্ৰচাৰ চলাবলৈও বিৰোধী মৰ্চাত এতিয়া কংগ্ৰেছ নাই গতিকে কংগ্ৰেছৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ কথাই নাহে বা বিৰোধী মৰ্চাৰ আন প্ৰাৰ্থীও বিহালী সমষ্টিৰ বাহিৰে বাকী কোনো সমষ্টিত নাই গতিকে কংগ্ৰেছে বিৰোধী মৰ্চাৰ পৰা বিদায় লোৱাৰ পাছতেই অখিল গগৈ ব্যস্ত নিজৰ সাংগঠনিক বিস্তাৰৰ কামত সমান্তৰালভাৱে অখিল গগৈ বিজেপিৰ লগতে কংগ্ৰেছ দলকো কৰি গৈছে ক্ষুৰধাৰ সমালোচনা কাৰণ ভবাৰ দৰে উপ নিৰ্বাচনত সফল হৈ নুঠিল পৰিকল্পনা সেই সময়ত কংগ্ৰেছৰ ভূমিকাই ক্ষোভিত কৰিলে আন আন দলসমূহক ফলত আজি ক্ষোভিত অখিল গগৈয়ে কংগ্ৰেছক সমালোচনা কৰি উত্থাপন কৰে কেইবাটাও গুৰুতৰ অভিযোগ অভিযোগ এক গাটো অলপ সবল হ'লেই কংগ্ৰেছে অকলে খোৱাৰ কথা ভাবে দুই কংগ্ৰেছৰ বেয়া দিনত আন আন দলসমূহক লাগে তিনি সকলোৰে প্ৰচেষ্টাত অলপ ভাল অৱস্থা পালেই কংগ্ৰেছে বিচাৰে অকলে ফল খাবলৈ অভিযোগ নম্বৰ চাৰি 2021 চনত কংগ্ৰেছৰে ৰাইজৰ দলৰ চুক্তি হৈছিল একেলগে নিৰ্বাচন খেলিবৰ বাবে কিন্তু বিশ্বাসঘাতকতা কৰিলে কংগ্ৰেছে অভিযোগ নম্বৰ পাঁচ গৌৰৱ গগৈ মুখ্যমন্ত্ৰী হোৱাৰ স্বাৰ্থত ভংগ কৰিলে বিৰোধীৰ একতা এনেদৰে কেনেকৈ মিত্ৰতা থাকিব বুলিও প্ৰশ্ন অখিল গগৈৰ কংগ্ৰেছে মানে যেতিয়াই কংগ্ৰেছে যেতিয়াই নিজৰ গাটো অকণমান সবল হৈ যায় তেতিয়া ভাবে যে আমি অকলে খাম আৰু বেলেগক কাকো খাবলৈ নিদিওঁ কংগ্ৰেছে যেতিয়া বেয়া থাকে তেতিয়া আমাক লাগে আৰু যেতিয়া আমি সেই বেয়াটোৰ পৰা সকলোৱে মিলি অকণ ভাল পৰিস্থিতিৰ সৃষ্টি কৰি দিওঁ তেতিয়া কয় যে নহয় ফলটো আমি অকলে খাবলৈ গছডালো একেলগতে চব একেলগতে খেতিটো গোটেইবিলাক একেলগতে কৰোঁ চাফ চিকুণ যত কৰিবলগীয়া আছিলে চববিলাক একেলগতে কৰিলোঁ যেতিয়া ফলটো পকিলে তেতিয়া কংগ্ৰেছে কয় যে আমি অকলে খাম তোমালোকক দিয়া নহ'ব তেতিয়াহ'লে কোনোবা মানুহৰ মাজত বন্ধুত্ব থাকিব নেকি আপুনি কওক 2021 চনত কংগ্ৰেছ দলে আমাক বিশ্বাসঘাতকতা কৰিছে কংগ্ৰেছ দলৰ লগত 2021 চনত ৰাইজৰ দলে একেলগতে নিৰ্বাচন খেলিবৰ কাৰণে চুক্তি হৈছিল যেতিয়া BPF আহিলে আমাক লাট মাৰি দিলে তাৰপিছত লোকসভা নিৰ্বাচন 2024 লোকসভা নিৰ্বাচনত আমি এটা মাত্ৰ সমষ্টি বিচাৰিছিলোঁ যোৰহাট আমাক তেওঁলোকে নিদিওঁ বুলি ক'লে আমি ত্যাগ কৰি দিলোঁ আমাক নিদিলেও হ'ব বুলি কৈ দিলোঁ হ'ব আমি মানি ল'লোঁ এইবাৰ পাঁচখন এখন উপ নিৰ্বাচনৰ ওলালে আমি বঙাইগাঁও সমষ্টিটো বিচাৰিলোঁ কাৰণ বঙাইগাঁৱত কোনোদিন কংগ্ৰেছ নিজিকে বঙাইগাঁৱত আঞ্চলিক শক্তি জিকে সেইকাৰণে আমি ক'লোঁ যে ৰাইজৰ দলক আপোনালোকে বঙাইগাঁও ছিটখন দিয়ক তেওঁলোকে দিম বুলি ক'লে প্ৰথমতে তাৰপিছত নিদিওঁ বুলি ক'লে নিদিওঁ বুলি কোৱাৰ কাৰণে আমি ক'লোঁ যে তেতিয়াহ'লে নালাগে দিয়ক আমি আমাক নালাগে কিন্তু এই গোটেই 16টা দলৰ ভিতৰত এটা অন্তত বিৰোধী দলক আপোনালোকে এখন ছিট এৰি দিয়ক বিহালীখন এৰি দিয়ক বিহালীখন এৰি দিম বুলি ক'লে কমিটি বনালে জিতেন্দ্ৰ সিঙে নিজে ক'লে যে এই কমিটিয়ে যি ক'ব সেইটোৱে হ'ব তাৰপিছত এক ৰাতিৰ ভিতৰতে কথাটো বদলাই গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰী হোৱাৰ সপোনত আমাৰ গোটেই ইউনিটিটো ভাঙি দিলে গতিকে এতিয়া কংগ্ৰেছ দলক আমি সকলো মানুহে ক'ব লাগে যে তোমালোকে ক'ত অকলশৰীয়াকৈ ক'ত ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত BJPক পৰাজিত কৰিব পাৰিছ কোৱাচোন য'তেই ঐক্যবদ্ধ হৈছে তাতেই BJP পৰাভূত হৈছে আৰু য'তেই এনেকৈ অকলে গুচি গৈছে তাতেই BJP জয়ী হৈছে কোন জয়ী হয় দেখা যাওক আমি এতিয়া নিৰপেক্ষ হৈ আছোঁ আমাক যিহেতু একদম লাট দি দিছে কংগ্ৰেছে গতিকে আমি আৰু এতিয়া এই মুহূৰ্তত এনেই পিছফালৰ পৰা এনেই কংগ্ৰেছৰ জিন্দাবাদ মাৰি নাথাকোঁ তেওঁলোকে নিজে জিকি লওক আমাৰ শুভেচ্ছা আছে কিন্তু আমাৰ পিনৰ পৰা আমি এনেই পিছফালৰ পৰা মানে বাদ দি নাথাকোঁ আৰু হা ৰজা আহিছে গতিকে এই যে কাষত যে মানে হেৰি এগৰাকীয়ে যে এনেকৈ বিচনি মাৰি থাকে এইটো কৰি থাকিবলৈ নাই আৰু অৰ্থাৎ কংগ্ৰেছে যথাযোগ্য অধিকাৰ মৰ্যাদা নিদিয়াৰ অভিযোগ অখিল গগৈৰ ইফালে অখিল গগৈৰ বিৰুদ্ধেও আজি সংবাদ মাধ্যমৰ সন্মুখত বক্তব্য ৰাখে কংগ্ৰেছ সভাপতি ভূপেন বৰাই ভূপেন বৰাৰ মন্তব্য যে গালি পাৰি থাকিলেই সমাধান নহয় সমস্যা 13 তাৰিখলৈকে কোনেও বিভ্ৰান্ত কৰিব নালাগে জনসাধাৰণক বিৰোধী ঐক্যমঞ্চ গঠনৰ সময়ত পতা হোৱা নাছিল উপ নিৰ্বাচনৰ কথা 26ৰ নিৰ্বাচনত প্ৰভাৱ নেপেলায় এই উপ নিৰ্বাচনে চাওক গালি পাৰিলে যদি সমস্যা সমাধান হয় তেতিয়াতো গালি পাৰি থকাত মই আপত্তি নকৰোঁ কিন্তু মই আহ্বান জনাম যে 13 তাৰিখলৈকে আমি BJP বিৰোধী শক্তিসমূহে ৰাইজক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰিব নালাগে ধৰি লৈছোঁ ক'ৰবাত মোৰো হয়তো ভুল হ'ব পাৰে দুৰ্বলতা থাকিব পাৰে কিন্তু মোক কোনোবাই বেয়া পায় কাৰণে সামূহীয়া যিটো স্বাৰ্থ BJP বিৰুদ্ধে যিখন যুঁজ সেইখনত আমি দুৰ্বল হ'বলৈ দুৰ্বল কৰিবৰ কাৰণে আমি চেষ্টা কৰিব নালাগে আমি ৰাইজক BJP বিৰোধী যিখিনি ৰাইজে ইতিমধ্যে চিন্তা কৰিছে
বিকল্প হিসাবে আমাক আগুয়াই দিয়া সেই রাইজক আমি শুভেচ্ছা দিব লাগে, রাইজক আমি প্রেরণা দিব লাগে। মানে চাক অপজিশনের আমি যেতিয়া এই এলায়েন্সটা বনাইছিলো তেতিয়া আমি ঘুণাক্ষরও উপনির্বাচনের কথাটা পতা নাছিল, পরবর্তী সময় আমি চেষ্টা করেছিল কিন্তু দুটা মত রাজ্য জুড়ে গড়ে উঠিলে। এটা মত আসলে একতার স্বার্থত টিকিট দিব লাগে, এটা মত আসলে বিজেপিক শক্তিশালী প্রত্যাহ্বান জানাবর কারণে শক্তিশালী প্রার্থী কংগ্রেসে দিব লাগে। তো দুটা মতর ভিতর আমি রাইজর যেটু মেজরিটি ভিউ সেই ভিউটির মতে আমি সিদ্ধান্ত লৈছো এইটো 26 সনের ইলেকশনের লগত এই কথাটে প্রভাব নেপেলায়। আমি অসমৰ বিজেপি বিরোধী সমূহ শক্তি আর সমূহ ব্যক্তি একত্রিত করা পক্ষপাতি আমি আন্তরিকতার চেষ্টা করিম যাতে বিজেপি বিরোধী অকল দল দলেই নহয় বিভিন্ন জাতীয় সংগঠন বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান বিভিন্ন সরু ডাঙর ব্যক্তিক আমি একেলগ করে পেলায় বিজেপি বিরুদ্ধে এখন শক্তিশালী যুদ্ধর মাজেদি অসমক এই সাম্প্রদায়িক বিভাজনকামী রাজনীতির পর মুক্ত করিবর কারণে আমি কংগ্রেস দল বদ্ধপরিকর। মূল স্থিতি প্রথম পাই স্পষ্ট যে বিজেপি আর এস এসর দরে এটা সাম্প্রদায়িক শক্তির সুতি নিরবিচ্ছিন্নভাবে যুঁজি আছো, আপোষভীনভাবে যুঁজ করে আছো, তেনেকা সময় অন্যটা সাম্প্রদায়িক শক্তির সুতি কোনো পরিস্থিতিতে হাত মিলার কোনো অবকাশ।